ৰাইজে কয় যে বোলে বিধানসভাত আপুনি বোলে প্ৰস্তুতি নকৰে। আচলতে মই ইমান অভদ্ৰামি কৰি মানে ভাল নাপাওঁ, মই সৰুকে তেনেকুৱা নহয়। ডিগবয়ত সুৰেণ ফুকন সুৰেণ ফুকন হিচাপে জিকে নে সুৰেণ বিজেপিত থকা সুৰেণ ফুকন হিচাপে জিকে? সুৰেণ ফুকনে পাৰ্চেণ্টেজ লয় নে নলয়? নাই নলয়। এৰা কাৰণটো হৈছে গুপ্তঘাত। প্ৰশান্ত দা প্ৰথমবাৰ যেতিয়া বিধায়ক আছিল, সবফালে মই ৰাস্তাবিলাক দেখিলোঁ প্ৰশান্ত ফুকনৰ পুঁজিৰে নিৰ্মাণ কৰা আমুক পথ তামুক পথ। তেতিয়া মোৰ মনলৈ আহিল, মই যদি এদিন বিধায়ক হওঁ এই চিষ্টেমটো মই কৰিম বুলি। 2016ত জিকিলোঁ দাদা, মই কৈছোঁ আপুনি যিকোনো গলিত যাব ৰাস্তা সুৰেণ ফুকন, সুৰেণ ফুকন মন্দিৰ নামঘৰ গীৰ্জা ৰাস্তা। সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ঘৰৰ কাষৰ যিজন আছিল সেইজন কেনেকুৱা আছিল? মই অকলে কম কেমেৰাত কম অন কেমেৰাত নকওঁ। আজি নিশা 7:50 মিনিটত।